মানুহে সরকারি ঘৰ লাভ কৰা নাই হেই সকল মানুহে ভিডিওটোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাই থাকিব কিয়নো অসম চৰকাৰৰ ঘোষণা অনুযায়ী অতি শীঘ্ৰে প্ৰদান কৰিব অসমত 1 লাখ নতুন কৈ সরকারি ঘৰ তো আপোনালোকে যদি সরকারি ঘৰ নতুন কৈ পাব বিচাৰে তেন্তে অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিবৰ ভিডিওটো শেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তো বৰক ভিডিওটো আৰম্ভ কৰি অসম চৰকাৰে কি ঘোষণা কৰিছে এতিয়া আপোনালোকক বিতংভাৱে জনাই দিওঁ তো আপোনালোকে মোবাইল স্ক্ৰীনত চাব পাৰিছে অসম চৰকাৰে 2023-24 চনৰ বাজেট ঘোষণা কৰাৰ সময়ত এনেকুৱা এখন সিদ্ধান্ত গ্ৰহণ কৰিছে কি সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া আপোনালোকক জনাই আছোঁ ইয়াতে লিখা আছে মুখ্যমন্ত্রী আৱাস যোজনা অসম সরকারে নতুনকৈ আৰম্ভ কৰিবলৈ গৈ আছে মুখ্যমন্ত্রী আৱাস যোজনা তাৰ পিছত লিখা আছে প্রধানমন্ত্রী আৱাস যোজনাৰ গৃহ নোপোৱা ৰাজ্যৰ 1 লাখ ব্যক্তিক মুখ্যমন্ত্রী আৱাস যোজনাৰ অধীনত গৃহ প্ৰদানৰ ব্যৱস্থা তো যিসকল মানুহে এতিয়ালৈকে প্রধানমন্ত্রী আৱাস যোজনাৰ সরকারি ঘৰ লাভ কৰা নাই সেইসকল মানুহক নতুনকৈ অসম সরকারে 1 লাখ মুখ্যমন্ত্রী আৱাস যোজনাৰ ঘৰ প্ৰদান কৰিব তো ইয়াৰ পিছত আৰু এখন নটিফিকেশ্যন জাৰি কৰিছিল অসম চৰকাৰৰ ফালৰ পৰা 2023-24 চনৰ বাজেট ঘোষণা কৰাৰ সময়ত তো ইয়াতে মুখ্যমন্ত্রী আৱাস যোজনা সম্বন্ধে কি লিখিছিল আপোনালোকক জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাই থাকিব তো ইয়াতে লিখা আছিল মুখ্যমন্ত্রী আৱাস যোজনা প্ৰধানমন্ত্রী আৱাস যোজনাৰ সমপৰিমাণৰ আৰ্থিক সাহায্য প্ৰদান 1 লাখ পৰিয়াল সাঙুৰি লোৱাৰ লক্ষ্য আবণ্টন 800 কোটি টকা তো অসম চৰকাৰে মুখ্যমন্ত্রী আৱাস যোজনাৰ বাবে নতুনকৈ 800 কোটি টকা ধাৰ্য কৰিছে লগতে অসমত যিসকল মানুহে এতিয়ালৈকে চৰকাৰী ঘৰ পোৱা নাই যিসকল দুখীয়া এতিয়ালৈকে প্ৰধানমন্ত্রী আৱাস যোজনাৰ চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই তেনেকুৱা 1 লাখ পৰিয়ালক অসম চৰকাৰে মুখ্যমন্ত্রী আৱাস যোজনাৰ অধীনত সরকারি ঘর প্রদান করিব লগতে ইয়াতে কোয়া হয়েছে প্রধানমন্ত্রী আৱাস যোজনার সমপরিমাণৰ আর্থিক সাহায্য যিসকল মানুহে প্রধানমন্ত্রী আৱাস যোজনার ঘর লাভ করেছে সেই সকল মানুহক সরকারের ফলৰ পৰা 1,49,000 কোটি টাকা প্রদান করা হয়েছে আৰু যিসকল মানুহে মুখ্যমন্ত্রী আৱাস যোজনার সরকারি ঘর পাব সেই সকল মানুহক অসম সরকারের ঘোষণা অনুযায়ী 1,49,000 কোটি টাকা প্রদান করিব তো আবেদন হয়তো অহা 2024 চনের প্রথমের পরাই আরম্ভ করিব এই বিষয়ে সরকারে এতালেকে নতুন করে কোনো আপডেট প্রদান করা নাই।